মুক্তি বাহিনী অসম স্বাধীনত যোগদান কৰিবলৈ ওলাই আহিলোঁ। ইয়াৰ লগতেই অসমৰ নৱপ্ৰজন্মক এইটোৱেই আহ্বান জনাওঁ যে ভৱিষ্যতে এখন সোণৰ অসম গঢ়িবলৈ হ'লে অসমে স্বাধীনতাৰ পোৱাটো অনিবাৰ্য। সাৰ্বভৌম স্বাধীন অসমৰ বাহিৰেই অন্য বিকল্প নাই। গতিকে তোমালোক অহা, আমি একেলগে অসমৰ স্বাধীনতাৰ জাতিৰ মুক্তি সংগ্ৰামখন আগুৱাই মোৰ ল'ৰা মোৰ ল'ৰা এটা ঘৰত একো কামে মনে নেকি নকৰিব তাক শদিয়ালৈ গৈছিলে। শদিয়াত কিবা পকা মাকৰি লৈ গৈছিলে, তাতে জে চি বি শিকিছিলে। শিকি মেলি সি পূজা আগে আগে এসপ্তাহমান আগে আগে আহিছিলে। আহি ঘৰত থাকিলে, থাকি মেলি সিদিনা মঙলবাৰে 24 তাৰিখ সেইদিনা সি পূজা চাবলৈ যাম, তাৰপিছত যাম বুলি গৈ পিনে সি গ'লগৈ। গৈ পিনে সি ক'ত যোগদান কৰিলেগৈ, কি কৰিলে মইতো জানো। মই ভাবিছোঁ যে লগৰ ল'ৰাৰ লগত আছে, আহিব। পাছতে দেখিছোঁ শুকুৰবাৰে একদম শুকুৰবাৰে মোক এই ভতিজা এটা কৈছে, সেইবোৰ এনেকৈ তেনেকৈ বৰ ডাঙৰ কাম এটা হ'ল বাবা ঘৰত, বাবা বাবা বোলে আলফাত যোগদান বৰ ডাঙৰ কাম কৰিলে বুলি কৈছে। মোক চকুপতি ওলাইছে, কৰিম কি, মইতো এতিয়া ক'লৈ যাব নোৱাৰোঁ। থাকিলে মেলিলে, তাৰপাছত থানাত হেৰিয়াত জনালোঁ ভি ডি পাৰ্টিক, তাৰপিছত গাঁওবুঢ়াক মই থানাত জনালোঁগৈ। ছেকেণ্ড অফিচাৰক দিলোঁ, দি মেলি কালি ছেকেণ্ড অফিচাৰ আহিলে যে মোৰ ল'ৰাটো গোহাই দিয়ক। কৈবোৱা ডাঙৰীয়া মোৰ ল'ৰাটো যেন ঘূৰাই দিয়ে, মই এইখিনিয়ে কথা ক'ব নোৱাৰিম আৰু। মই নাপাওঁ নাপাওঁ চিনো আৰু, তেনেকৈ ল'ৰা তেনেকৈ নাহে নহয় তাৰ লগত। এতিয়া বেলেগ কো ল'ৰাৰ লগত গৈছে, কামলৈ যাওঁ বুলি ওলাই যায় আৰু। এতিয়া শদিয়ালৈ গৈছে, এতিয়া কালত যোনটো যোনজন যুৱকে কৈ আছিলে, সেই যুৱকজনক চিনি পাই নাপাওঁ নহয়, দেখিয়ে পোৱা নাই নহয় মই। আমি 24 তাৰিখে ওলাই গৈছিল, 24 তাৰিখে ওলাই গৈছে, 27 তাৰিখে আমি গম পাইছোঁ। নামটো পলাশ কোঁৱৰ আৰু গাঁওখনৰ নাম দামৰিখাটি। পূজালৈ গৈছে বুলিয়ে গম পাওঁ, পূজালৈ যাওঁ বুলিয়ে কৈ থৈ গৈছে মা, মই পূজালৈ যাওঁ বুলি। ক'ত কি কৰিছিলে সি? শদিয়াত কাম কৰিছিলে, শদিয়াৰ পৰা আহি এসপ্তাহমান ঘৰত আছিলহি, তাৰপৰা পূজালৈ যাওঁ বুলি ওলাই গ'ল। নাই কাজিয়া চাজিয়া একো নাই, একোৱে কৰা নাই কাজিয়া চাজিয়া। সংসাৰ কৰিছিলে নেকি? সংসাৰ বিয়া পাতিলে আৰু ছোৱালী দুজনী। শদিয়াত কি কাম কৰিছিলে? শদিয়াত সি এনেকৈ জে চি পি শিকিছিলোঁ বুলি কৈছিলে। এতিয়া কি কাম কৰিছিলে ইমানটো মই নাজানো দেই। চানা দোকান দিছিলে, চানা দোকান দি এৰিয়ে শদিয়াত কাম কৰিবলৈ গৈছিলে। এতিয়া আলফা এটা ভিডিঅ' ভাইৰেল হৈছে, আলফাত যোগদান কৰিছিলোঁ। অঁ এতিয়া সেইটো মানে আমি আৰু হেৰিয়াত দেখালতে দেখিলতহে গম পাইছোঁ, এনেকৈতো নাজানো আমি, তেতিয়াহে গম পাইছোঁ আমি, এনেকৈতো আমি একো গম নাপাওঁ। সেইটো গম পাই গম পাইছোঁ মানে, তেতিয়া সি সেয়াত লিখি ফটোখন পাই পিনে আৰু দেখুৱাইছে, তেতিয়াহে গম পাইছোঁ আকৌ যে সি ভোট জইন কৰিলে বুলি। আৰক্ষী আহিছিলে, পৰেশবোৰে ডাঙৰীয়াক আহ্বান জনাইছোঁ মানে, যে মোৰ ল'ৰা এটাই, ল'ৰাটোক যে মোক ভালে কুশলে ঘূৰাই দিয়েহি আৰু। মই মোৰ হেৰি ফুক নিবিচাৰোঁ, মোক ল'ৰাটো ঘূৰাই আনি দিলেই হয় আৰু মোক। মোৰ এটাই ল'ৰা আৰু, যাওঁতেও মোক কৈ থৈ যোৱা নাই একো।